হ্যালো ইউটিউব ফ্রেন্ড সকল, বলক ভিডিওটো আরম্ভ করো। আজির প্রথম কোয়েশন, গাভরু ছোৱালী কি খোৱালে দুগুণ উত্তেজনাৰে কৰিব বিচাৰে? এনসাৰ, গাখীৰৰ লগত হালধি আৰু খেজুৰ মিহলি কৰি খোৱালে। নেক্সট কোয়েশন, সদায় ৰাতি শোৱাৰ সময়ত ব্ৰা পিন্ধি শুলে কি হয়? এনসাৰ, সদায় ৰাতি ব্ৰা পিন্ধি শুলে দুদুৰ বিষ হয়। কোয়েশন, কোন দেশৰ ছোৱালীয়ে সদায় কাপোৰ খুলি শুয়ে? এনসাৰ, ব্ৰাজিলৰ ছোৱালীয়ে সদায় কাপোৰ খুলি শুয়ে। নেক্সট কোয়েশ্যন, শোৱাৰ সময়ত কিছুমান মহিলাই পিছফালে কিয় ভৰাবলৈ কয়? ইয়াৰ এনসাৰ, সোনকালে সোমাই যায় বাবে পিছফালেৰে ভৰাবলৈ কয়। নেক্সট কোয়েশ্যন, এজনী ছোৱালীয়ে এদিনত কেইবাৰকৈ চুদিব দিব পাৰে? এনসাৰ, তিনিবাৰতকৈও অধিক। নেক্সট কোয়েশ্যন, এজনী ছোৱালী MC হোৱাৰ সময়ত কৰিলে কি হয়? ইয়াৰ এনসাৰ, MC হোৱাৰ পিছত কৰিলে সন্তান হোৱাৰ ভয় থাকে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব নাপাহৰিব আৰু ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব।